তিতাবৰ বিনাহায়কৰ যুৱক দীপাংকৰ গগৈ সন্ধানহীন। যোৱা ন জানুৱাৰীত ঘৰৰ পৰা তিতাবৰলৈ আহিছিল দীপাংকৰ গগৈ। যোৱা ন জানুৱাৰীৰ পৰা সন্ধানহীন হোৱা দীপাংকৰ গগৈ পিতৃয়ে মাধৱপুৰ আৰক্ষীক এজাহাৰ দিয়ে যদিও কোনো সুহূৰ্ত উলিয়াব পৰা নাই আৰক্ষীয়ে। আৰু আমি জনাইছোঁ তিতাবৰৰ বিনাহায়কৰ যুৱক দীপাংকৰ গগৈ সন্ধানহীন। যোৱা ন জানুৱাৰীত ঘৰৰ পৰা তিতাবৰলৈ আহিছিল দীপাংকৰ গগৈয়ে। আৰু সন্ধানহীন যুৱকজনৰ বয়স 18 বছৰ। যোৱা ন জানুৱাৰীৰ পৰা সন্ধানহীন হোৱা দীপাংকৰ গগৈ পিতৃয়ে মাধৱপুৰ আৰক্ষীক এজাহাৰ দিয়ে যদিও এতিয়ালৈ আৰক্ষীয়ে কোনো সুমুহূৰ্ত উলিয়াব পৰা নাই। সন্ধানহীন যুৱকৰ কিবা সন্ধান পালে পিতৃ খগেন গগৈয়ে 9365816649 নাইবা 6000564813 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে। আৰু আমি পুনৰবাৰ সেই নম্বৰকেইটা জনাইছোঁ 9365816643 আৰু 6000564813। তিতাবৰৰ পৰা অনুপম গগৈ, ৰিপৰ্ট অসম টুডে'।